সুৱালী নে সুৱালী, আজি সেইটো বিষয় লৈ আমি কথা পাতিম। আৰু মোৰ লগত আছে এজন বিশেষ অতিথি, হেল্ল' এভৰিওৱান, আকৌ এবাৰ। চ' মোৰ লগত আছে মোৰ লগৰ ভাল বন্ধু দেৱব্ৰত কাশ্যপ। টপিকটো আজি হ'ল ছোৱালী, কি চফে নহ'ব। একচুৱেলি হঠাৎ ভাবি থাকোঁতে মনত আহিব ছোৱালী, চ' আমাৰ কমপ্লেইন এটা আছে। ল'ৰাই ভাবি লৈ গ'ল ছোৱালী কথাই মনত আহে নেকি ছাৰ, যিহেতু ল'ৰা হয় একচুৱেলি। চ' প্ৰশ্নটো মানে মোৰ আহি আছিলে, বাট মই মোৰ লগৰজনকো সুধিব বিচাৰিছোঁ যে এনেকুৱা থটছ যেনেকৈ মোৰ আহে যে মোৰ লগৰটোৰ আহে নেকি ছোৱালী লৈ পেলাই। চ' আহকচোন জানো বুজোঁ যে কি কমপ্লেইনছ আছে। টিপিকেল ল'ৰাৰ লাইফত আই গেছ, টিপিকেল ল'ৰাৰ লাইফত এক্সেক্টলি ইয়েছ আই গট ইট। খালি চ' মোৰ কেইটামান কুৱেশ্যন আছে। চ' দেৱা, ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল যে তোমাৰ লাইফত এনেকুৱা হয় নে যে যেতিয়া গাৰ্ল ছোৱালী এজনী কয় যে গ' হেভ ফান উইথ ইয়াৰ ফ্ৰেণ্ডছ, বাট সেইটো একচুৱেলি মিন নকৰে নেকি মোৰ লাগে, মোৰ ফিল হয়, তোমাৰ কেনেকুৱা হয়? একদম সুন্দৰ কথা। যেতিয়া কোনোবাই ছোৱালীয়ে ক'ব যে গ' হেভ ফান এনজয় আই এম কুল উইথ ইট, তেনেকুৱা ষ্টাফ যেতিয়া ক'ব, নেভাৰ এভাৰ গ' কেতিয়াও নাযাম এইবোৰ কৰিবলৈ, এনজয় কৰিবলৈ। কাৰণ সিহঁতে কি কৰে, টিপিকেল ছোৱালীবোৰে ফান পাতে। আবে সিৰিয়াছলি, দে ৱান্ট ইউ টু গ' প্লিজ ডোন্ট বি অফেণ্ডেড হা, যাতে তুমি ফসা, দে ৱান্ট ইউ টু গ' পিক খাই এটা তাত কিবা পাত চাবি থৈছে, ইউ ৱাক দেৰ এণ্ড ইউ ফুচ, নেভাৰ ফল ফৰ দেট ট্ৰিক, ইটছ এন অল্ড ট্ৰিক ইন দ্য বুক। সঁচা কথা, নেভাৰ ডু দেট, ইউ উইল ৰিগ্ৰেট, ৱান্স ইউ ডু দেট ইউ আৰ ডেড। মই সেইটো মই তোমাৰ লগত এডমিট কৰিম, দেই মোৰ লাইফতো তেনেকুৱা হৈছে। লাইক যোনটো কয় যে অঁ গ' হেভ ফান, ইমান ধুনীয়াকৈ ক'লে, মোৰ ভুল হৈছে একচুৱেলি যে মই যাওঁ, তাৰপিছত চিম্পল ভাবিছোঁ, অঁ চিম্পলি ইমান ধুনীয়াকৈ কৈছে, তাৰপিছত আহি পেলাই কল কৰোঁ, বেবী বুলি কওঁ, কি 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 কৰোঁ, তাৰপিছত কওঁ যে অঁ মই গ'লোঁ, ভাল লাগিলে, চিন্তা নকৰিম, বহুত ধুনীয়াকৈ কয় হা। তোমাৰ লাইফত বা মোৰ লাইফত নহয়, চবৰ লাইফত সেইটো হয়েই। আমাৰ চাগে এজন কেমেৰা বিহাইণ্ড দ্য কেমেৰা আছে, তাৰো হৈছে। হাই, বিহাইণ্ড দ্য কেমেৰামেন হিমাংশু দা বহি আছে। বাৰু এতিয়া মোৰ দ্বিতীয় প্ৰশ্নটো হ'ল যে যেতিয়া ছোৱালী এজনী কয় আম কুল উইথ ইট, আম কুল উইথ ইট, ত' সেইটো একচুৱেলি কোন ডাইনে ফাৰ্ষ্ট এণ্ড লাষ্ট ৰুল বুজিবলৈ ছোৱালী, ফাৰ্ষ্ট কথা হ'ল ছোৱালী কেতিয়া বুজিব নোৱাৰা, আৰু ছোৱালীয়ে যোনটো কথা কয় সেইটো কেতিয়াও মিন নকৰে, সিহঁতে নিজে নাজানে সিহঁতে কি মিন কৰে, কি কুল। আৰু সেইটো কুলৰ লগত যেতিয়া এইটো দিব, তুমি ক'বা যে এইটো স্মাইলি মই বেয়া পাওঁ, বা এইটো তুমি ইনডাইৰেক্টলি বেলেগ মিনিঙত দিছা, বা সিহঁতে ক'বা নাই দিয়া নাই দিয়া নাই দিয়া, বাট দে কিপ দেট ইনডাইৰেক্ট ৱে। সঁচা কথা, ফেক স্মাইল ষ্টাৰ্ট কুলৰ পৰা ষ্টাৰ্ট হয়, চব বাই লাগে, এই কুলটো বহুত ভয়ংকৰ বস্তু, জীৱন ধ্বংস কৰিব পাৰে, জীৱন ন পৃথিৱী ধ্বংস কৰিব পাৰে। কি ঠিক সীতাই ৰাৱণক কুল বুলি কৈছিলে, বাপ ৰে বাপ, আজি বহুত কথা ওলাব, আপোনাৰ থাকক। এতিয়ালৈকে আমি যিমান কথা পাতিলোঁ, যোনটো কনভাৰ্চেশ্যন হ'ল, সেইটো খালি এণ্টাৰটেইনমেণ্ট পাৰপাছৰ কাৰণে আছিলে, কোনো এইবোৰ মিন কৰা বা ৰুড হৈ হ'ব বিচৰা নাছিলোঁ। আমি জাষ্ট টিপিকেল ল'ৰা দুটাই যেনে কথা পাতে, আমিও কথা পাতিলোঁ, হ'প আপোনালোকে বেয়া নাপায়। এণ্ড আমিও বিচাৰোঁ যে কোনোবা ছোৱালী এনেকুৱা থাকক যোনে আমাকো বুজি পায় আৰু আমিও বুজিব পাৰোঁ, উইদাউট কমপ্লিকেশ্যনছ, চ' দে চবে মিলি প্ৰীতি আৰু এনজয় কৰি কুল্লাকৈ থাকিব পাৰোঁ। আৰু মোৰ তৃতীয় প্ৰশ্নটো হ'ল যে, বাৰু তোমাৰ পাৰ্চনেল হ'ব একচুৱেলি, যে তুমি আগতে শুনি লোৱা যে এতিয়ালৈকে কিমানজনীৰ লগত আহিলা ৰিলেশ্যনশ্বিপত, জনীৰ লগত নহয় লাইক ৰিলেশ্যনশ্বিপত, জনৰ লগতো আহিম, এইজনীৰ লগতো আহিম। ওকে, নাই একচুৱেলি আজিকালি এল জি বি টি কিউ লিগেল কৰি দিছে ন ইণ্ডিয়াত, চ' এনিৱে নাই, মই প্ৰশ্নটো সুধিছোঁ আকৌ, অ'কে, কিমানজনীৰ লগত, 10 to 11। ওহ man, you are a pro man. Roba, তুমি সোৱালি লৈ কেনে কি ইমান কিনাই গৈছো, অবস্থায় নাই, ইমান কমপ্লিকেশ্যনস ফেস কৰিছো, কিনাই গৈছে দেই, কোনবা কিনাই গৈছে, এনিৱে লৰা এটা প্ৰবলেম, ডাবল মিনিং বহুত, আপোনাৰ লগত ভাল অডিয়েন্স, আপোনাৰ ভাল অডিয়েন্স, এনিৱে
তুমি কেনেকে এপ্রোচ কৰা কেনেকে, কাৰণ 11 11 11 জনী সোৱালী উছৰলে জৰে মানে লাইক তুমি তুমি মানে ৰিজেক্ট নহয় হমকালে কেনে এপ্রোচ কৰা কোহাৰু এপ্রোচিংৰ সিস্টেম নাই দা ফার্স্ট ইয়া মিট কৰিবা সোৱালী জনী নিয়তৰ নিচা ভাল চলি নাথাকি দেখোন মোৰ যাক যাক আছিলে এপ্ৰ'চ কৰিছোঁ চবচোন পৃথিৱীৰ সবতে ভাল চলি আছিলে মই ভাবোঁ যে কেনেকৈ চেঞ্জ হৈ গ'ল কেছটো হয় যে ফাৰ্ষ্ট ইহঁতে ভালকৈ থাকে চ' মই কি কৰোঁ অঁ আই আই কেয়াৰ ফৰ দেম বা ইহঁতৰ কথাবোৰ শুনো মই অলপ দেখাওঁ আৰু যে আই মানে আই এম ইন টু ইউ টু মাছ অলপ দেখাব লগা হয় নহয় কেনেকৈ ভাল নাপাতা এনেই মই এনেকুৱা টাইপ চ' টিপিকেলি ক'ব গ'লে দৰ্জাখন নক কৰোঁ ছোৱালীজনী যদি খুলি তেতিয়া সোমাওঁ আৰু যদি খুলি নিদিয়ে ঘূৰি গুচি আহোঁ খুলি দিয়াৰ ওপৰত কথা আছে কিন্তু দেই সেইকাৰণে কোনোবাই যদি আপোনালোকৰ দৰ্জা নকে আৰু যদি ছোৱালী মানুহে চাই আছে তেতিয়াহ'লে চাই চিতি এনিৱে তুমি তুমি 11 জনীৰ লগত আহিলা সেইটো তোমাৰ পাৰ্চনেল লাইফ হয় এণ্ড আই ৰিয়েলি এপ্ৰিচিয়েট ইট ৱাও তুমি মানে ভাল এক্সপিৰিয়েঞ্চ হৈছে তোমাৰ এনেকুৱা এক্সপিৰিয়েঞ্চ নালাগে কাম চাইছোঁ অ' মাই গড এনিৱে লাইক তোমাৰ কি ডিফাৰেঞ্চ পাইছা 11 জনীৰ ভিতৰত লাইক চব একেই নে কোৱাইট অকণমান বেলেগ আছে এঘাৰজনী ভোলা ভাল লৰা নহয় ন বেয়াটোৱে কম এঘাৰজনী টিপিকেলি 11 জনী বেলেগ বেলেগ টাইপৰ বেয়া কিছুমান ওলাই চাইকো কিছুমান ওলাই খুচি থকা পকিং কৰিছে কি তই কৰ তাৰপিছত ক'ব নকৰ তাৰপিছত আকৌ কৰ মুড চুইংছ মই চুইং কৰোঁতে কৰোঁতে আজি মোৰ আই ডোন্ট নো হোৱাট হেপেন টু মি চব টিপিকেলি বেলেগ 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 টাইপৰ বেয়া মানে বেয়া ট্ৰেইটছ আছে ভাল ট্ৰেইট আছে ন' ডাউট চবৰে থাকে বেয়া ভাল বেয়া ট্ৰেইটকেইটা মানে এটা ফাইবেই আছে অৰা বুলি কৈছে অৰা এটা আছে তাই দেখিলে সেইটো ফাইবে মোৰ ফিল হৈছে বেয়া ৰিপেল কৰে এতিয়া চব ডিফাৰেণ্ট চব ডিফাৰেণ্ট তুমি যিহেতু ডিফাৰেণ্ট বুলি ক'লা মনত আৰু এটা প্ৰশ্ন আহিলে যে যিহেতু মই প্ৰশ্ন প্ৰায় খাম এনিৱে মুড চুইংছবোৰ যে তুমি ডাৱৰ দেখিছা আমাৰ আমাৰ বতৰটো দেখিছাই নহয় গৰমত কিমান গৰম হৈ আছে বাট যেতিয়া তাৰমানে আমাৰ মেঘ দেখা পাওঁ এই গৰমৰ দিনত অকণমান সান্ত্বনা পাওঁ যে বৰষুণ দিব কিন্তু একচুৱেলি বৰষুণ নিদিয়ে মই এইটো মেটাৰ কিয় ক'লোঁ যে ছোৱালী এজনী ইমান ভাল দেখায় ৰাতিপুৱা কথা পাতিলা ফৰ এক্সাম্পল তোমাৰ গাৰ্লফ্ৰেণ্ডে হ'ল যে ৰাতিপুৱা কথা পাতিলা ইমান চুইটলি বিহেভ কৰে বাট দুপৰীয়া সময়ত কিবা এজনী হৈ যায় ভলকেনো টাইপ আই হেভ ন' আইডিয়া মই মই মুড চুইংছটো মই বুজিয়ে নাপালোঁ এতিয়ালৈকে ৰিলেশ্যনশ্বিপত মই সেইটো কথা লাইক তুমি তোমাৰ লগত কেনেকুৱা হৈছে কেনেকৈ ডিল কৰা তুমি সেইবোৰ বস্তু যদি মই বুজিলোঁ হয় আজি মই ছিংগল থাকিলোঁ হয় নেকি ফাৰ্ষ্ট কথা মুড চুইংছ তোমাৰ ঘড়ী কটাৰ লগে লগে চেঞ্জ হয় সিহঁতৰ এতিয়া কয় মই ফুৰিব যাম নেক্সট মোমেণ্ট ক'ব যে নাই মই নাযাওঁ তাৰপিছত অঁ হ'ব নাযাবি চ' ঘৰ গৈ আমি ৰেষ্ট লওঁ 8:00 বাজিব ক'ব যে জান যাব লাগিছিল ন ৱাই ৱাই কিয় এটা বস্তুত কিয় ষ্টিক নকৰে ইমান যে ভেৰা ভেৰি পুৰা বেলেগ বেলেগ পাৰ্চনেলিটিজ যে ক্ৰিয়েট কৰি থাকে কিয় ডিছোসিয়েটিভ ডিছঅৰ্ডাৰ চাগে প্ৰবেবলি সব ছোৱালী তাতে আছে এভ্ৰিথিং ডিছঅৰ্ডাৰ আপুনি এগ্ৰি কৰে সেইফালে কেমেৰামেনে পুৰা ফিল লৈছে পুৰা ফিল লৈ আছে আৰু গৰমত আমি ঘামি আছো এনিৱে অ'কে তো এতিয়া থাৰ্ড লাইক মানে এতিয়া বহুতটা প্ৰশ্ন সুধিলোঁ চ' মোৰ এতিয়া মানে হিচাপ কৰা বাদ দিছোঁ এনিৱে তুমি ভাল উত্তৰ দিছা হা আই হেভ টু এডমিট কিন্তু ছোৱালীৰ কাৰণে মই আটাইতকৈ পৃথিৱীৰ বেয়া উত্তৰ দি আছোঁ আৰু ইয়াৰ পিছত মোৰ কোনো গাৰ্লফ্ৰেণ্ড নাপালে আই উইল বি আ ব্ৰহ্মচাৰী ওৱান ডে নাই বেটাৰ বেটাৰ টু বি ব্ৰহ্মচাৰী ব্ৰহ্মচাৰী একচুৱেলি কাপোৰটো পচন্দ নহয় চ' 5 মিনিটছ ব্ৰেক লওঁ এতিয়া বহুত গৰম লাগিছে ফেনৰ হাৱা খাওঁ আহি আছোঁ চ' আকৌ আমি আহিলোঁ আফটাৰ 5 মিনিটছ এজ প্ৰমিছড মই বেণ্ড লগাই ল'লোঁ অকণমান চুৱেট লাইক আমি গৰমত আছিলোঁ ন এতিয়া অকণমান ৰিলিফ ফিল কৰিছে এনিৱে 3টা প্ৰশ্ন সুধিম দেৱাক এতিয়া কি উত্তৰ কৰিব দিব পাৰে ৰেপিড ফায়াৰ নহয় জানো ৰেপিড ফায়াৰ কিন্তু নহয় বাট ইয়াত আৰু ফায়াৰৰ কথা শুনিলে নক'বা আৰু গৰম যি উঠিছে চ' তোমাৰ লগত হয় নহয় যেতিয়া তুমি ৰিলেশ্যনশ্বিপত আছা অভিয়াছলি টেক্সট কৰা যায় ছোৱালী মানুহৰ লগত ইন জেনেৰেল হা ৰিলেশ্যনশ্বিপ বুলি নাই আৰু ইন জেনেৰেল ছোৱালী মানুহৰ লগত টেক্সট কৰা যায় কিবা সুধিলেও
আপসাইড ডাউন ইমোজিটো কেলে দিয়ে সিহঁতে আই হেভ ন' আইডিয়া লাইক আই হেভ এ ভেৰি বিগ প্ৰব্লেম উইথ দেট প্লিজ নিদিবা ভাল নালাগে তুমি কি ফিল কৰা আপসাইড ডাউন ইমোজি ইয়েছ এক্সেক্টলি আপসাইড ডাউন ইমোজি এক্সপ্ৰেশ্যন গম পাই থাকে কিন্তু ফিল কৰোঁ নক'বা আৰু ইউ কেন এক্সপ্ৰেছ দেম আপসাইড ডাউন ইমোজি মানে ইয়ৰ লাইফ হেজ বিন টাৰ্ণ আপসাইড ডাউন ফ্ৰম দিছ মোমেণ্ট অনৱাৰ্ডছ ইয়াৰ পিছত মানে তোমাৰ লাইফ ধ্বংস হ'বলৈ বাকী আপসাইড ডাউন স্মাইলি হওক চিধা স্মাইলি হওক লগতে ব্লাষ্ট কৰা স্মাইলি হওক আৰু এইটো হওক এণ্ড অফ এভৰিথিং এণ্ড অফ লাইন আই হেভ ন' ৱৰ্ডছ টু ছে আই হেট দেট স্মাইলি চিৰিয়াছলি চিৰিয়াছলি সেইকাৰণেতো কৈছোঁ প্লিজ নিদিবা হা আপসাইড ডাউন ইমোজি আই হেট ইট মানে জেনেৰেলি ল'ৰা মানুহে হেট কৰে চ' মানে এনেকুৱা বুজাইছে মানে দে ৱান্ট আৱাৰ কেয়াৰ মানে আই এম ডেছলেটেড আই এম আইচলেটেড আই এম এভিলেটেড আমি যেন কেয়াৰ কৰা নাই তেনেকৈ মানে তই মোক কিয় কেয়াৰ নকৰ আই নিড ইয়াৰ এফেকশ্যন আমি কি কৰি আছিলোঁ নহ'লে তেতিয়া ক স্মাইলি কিয় দিব লাগে তোমাৰ লগত ভালদৰে কথা পাতিলে ফাৰ্ষ্ট কথা দ্বিতীয়টো প্ৰশ্ন আৰু সেইটো প্ৰশ্ন নহয় লাইক জাষ্ট মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু কথাই কথাই ঘূৰি ঘূৰি ধৰি লওক এটা চেঞ্চিটিভ টপিকৰ ওপৰত তুমি কথা পাতি আছা কিন্তু লাষ্টত গৈ থৈ এণ্ড হয় এক্স ৱাই ইজ দিছ শ্ব' ৱাই এনেকুৱা ফিল হৈছে মোতকৈ তোমাৰ দিন বেছি বেয়া হৈছে বহুত দিন বেয়া হৈছে সেইকাৰণে চ' এইটো মোৰ প্ৰশ্ন আছিলে জাষ্ট লাইক ইটছ এ কাইণ্ড অফ ফ্ৰাষ্ট্ৰেশ্যন সেইকাৰণে মই ক'লোঁ আৰু এনিৱে কেছটো চিৰিয়াছ হয় মানে এক্সৰ প্ৰব্লেম চবেই পায় এক্সবোৰে ৰিলেশ্যনশ্বিপ ধ্বংস হোৱাৰ এটা ফাৰ্ষ্ট ৰিজন চ' কেতিয়া ৰিলেশ্যনশ্বিপত এক্সটো আহিবও দিব নালাগে কথা নিব দিব নালাগে নহ'লে হোল লাইফ তোমাৰ পাছৰে থাকিব ডেফিনেটলি ইউ কেন নট মুভ অন হোৱাট ইজ এক্স বে চিৰিয়াছলি আই হেভ টেন ক্যা চল রহা হ্যায় এক্স চল রহা হ্যায় আই হ্যাভ 10 এক্সেস বাবা কোন জুইনাম কিতা লোগো মে কেনে ডিফেন্ড করু হেড বেটো বল আই এম ডান আই ওয়ান্ট টু সুইসাইড ডোন্ট বি ব্রো তোমার না সামান লাগে পৃথিবী একদম লাগে ডাটি কা বুঝ বুঝ দিয়া দিয়া এনিওয়ে নেক্সট হল যে তোমার মানে সোয়ালি কি মোর মানে সোয়ালি পৃথিবীর সবচেয়ে কমপ্লিকেটেড অশান্তিকর মেসড আপ ওভারথিংক করা এটা জীব সিহঁতে যেতিয়া কেয়াৰ কৰে সেইটো কেয়াৰ বহুত ইম'শ্যনেলি কৰে চ' সেইটো আমাক লাগে কাৰণ আমি যেতিয়া চাবা গোটেই দিনটো ডিপ্ৰেশ্যনত থাকিম ফ্ৰাষ্ট্ৰেশ্যনত থাকিম জি থাকিব আমাৰ খং হৈ থাকিব বহুত কষ্ট কৰিলোঁ হেক্টিক হ'ল গোটেই দিনটো লাষ্টত আহি তুমি ভালপোৱা ছোৱালীজনৰ কথা পাতিলে তোমাৰ কিয় নাজানো চব ৰিলিফ উই ফিল ৰিলিফ সেইটো কাৰণে সেইটো নি যেনেকৈ আমি অক্সিজেন লাগে খানা লাগে আমাৰ ল'ৰাকো ছোৱালীজনী লাগে নট বিকজ অফ চাম আদাৰ পাৰ্পাছেছ বাট বিকজ ছোৱালীবোৰ যোনটো মানে এটা মানে কয় ন মানে পূৰা ছফ্ট হয় ন আমি ছোৱালীবোৰ ছফ্ট বিচাৰোঁ যোনবোৰ এটা হাৰ্ড কৰ ল'ৰাৰ নিচিনা হ'ব যে সিহঁতক বিচাৰোঁ যোন ছফ্ট হয় সেই ছফ্টনেছটোৰ কাৰণে আমি পিকিলোঁ আৰু সেইটো বস্তুৰ কাৰণে চাগে আমাৰ যিমান মানে বেয়া গুণ আছে ল'ৰাৰ বা যিমান প্ৰেছাৰ আছে সেইটো আমাৰ বহুত কম হৈ যায় ৰিচেণ্টলি এখন ফিল্ম ওলালে মানে অৰ্জুন ৰেড্ডি তামিল টলিউড ফিল্মৰ পৰা তাৰমানে বনাইছে কবীৰ সিং কবীৰ সিং য়েছ বহুতে তাৰ ওপৰত চৰ্চা কৰিছে বহুতে লাইক কিছুমান ফেমিনিষ্ট আছে সিহঁতেতো চিঞৰ বাখৰে কৰি দিছে আই হেভ ন' আইডিয়া কিছুমানে বহুতে ভাল পাইছে তাৰ পাছৰ পৰা মোকো কবীৰ সিং লাগে নেলাগে সিহঁতক ৱাই কবীৰ সিং তুমি এবাৰ হোৱাচোন মোৰ মা পাপাৰ কথা মা পাপাৰ কথা চিন্তা কিয় নকৰা মোৰ কথা চিন্তা কিয় নকৰা তুমি কিয় চব ইণ্ডিয়ান কাজিয়া কৰি থাকা মোৰ এটা লাইফ আছে সেইবোৰ আহিবা আছিলে কবীৰ সিং হ'লে আবে উই হেভ বিন থ্ৰু দেট ফেজ কবীৰ সিং দেট ফেজ ইমান টেলেণ্টেড নাছিলোঁ ইমান ধুনীয়া নাছিলোঁ বাট তেনেকুৱা ফেজেছ আমি ক্ৰছ কৰিছিলোঁ ৰাইট এভৰিডে ক্ৰছ কৰি থাকে বাট উই নেভাৰ গট এ প্ৰীতি ৱাই কিমান শুনিবা তুমি ফ্ৰাষ্ট্ৰেটেড হৈ নাযাবানে হৈ আছোঁ কথাবোৰ শুনি আৰু হৈ আছোঁ আৰু হৈ আছোঁ আমি গৈছোঁ আৰু গৰমত আৰু বেছি ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ বাট উইথ ডেট আমি এই কনভাৰ্চেশ্যনটো এণ্ড কৰিব লাগিব যিহেতু সময় আহিছে এণ্ড উই ৰিয়েলি এপ্ৰিচিয়েট তোমাকে এতিয়ালৈকে আমাৰ লগত যদি আছা কথাখিনি শুনি আছা এণ্ড ডোণ্ট বি অফেণ্ডেড প্লিজ আৰু মেইন কথা হ'ল মে বি চাগে আমি এতিয়া এইবোৰ চেছ কৰাৰ পিছত আমি ছোৱালীজনীক কল কৰিম মেছেজ এক্সেক্টলি মেন উইল বি উই লাভ ইউ অল উই লাভ ইউ অল
So finally, our vlog to end all our and thank you so much. Apna ke iman kinlo ke zay watch kore and ekko harsh feeling na sile. Swali mano ho, amiyo bhal paungi sile. Karon kabar logo sensitive kotha pur pati kolo hole. Ami poru pay or log mujhe generally maas orle zam kotha pati kolo. Ba mur horo phonti ba baburo orle zam. So ekko harsh feeling na sile and yeah relationships or apaman ki baki ki khel mein thay bo pare. So sabey ami nije sort out kore bolaybo. Anyway. I actually respect you. I have a harsh feeling that I have to say this. And don't be offended. So, Kimane Asil Kabalo, and we really love you all, and we actually respect you all so much. So, with that being said, see you soon. And if you like this video, please like, share, and subscribe to our channel. That's it. See you soon. I don't know.